নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ৰাহুল টেন এম ইউটিউব চেনেললৈ ছ' তোমালোকৰ যিসকলে এইচ এছ ছেকেণ্ড ইয়েৰ ষ্টুডেণ্টছ আছা তোমালোকৰ বাবে আজিৰ এইটো ভিডিঅ' খুবেই হেল্পফুল হ'বলৈ গৈ আছে কাৰণ এইটো ভিডিঅ'ত মই তোমালোকৰ অসমীয়া কিতাপখনৰ গল্পৰ চাৰি আৰু পাঁচ মাৰ্কৰ পাঁচটা দীঘল প্ৰশ্নৰ উত্তৰৰ বিষয়ে আলোচনা কৰিম আৰু ফাইনেল এক্সামত প্ৰত্যেক পেপাৰতে ফাইভ মাৰ্কছৰ দুটা লং কুৱেশ্যনছ থাকিবই চ' ইয়াৰ পৰা তোমালোকৰ নিশ্চয় কমেণ্ট পৰিব ছ' তাৰ বাবে তোমালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবা প্ৰথম কুৱেশ্যনছটো হ'ল একাগ্ৰতা গুণে আনন্দৰাম বৰুৱাক কেনেধৰণে সহায় কৰিছিল এইটো খুবেই ইম্পৰ্টেণ্ট তোমালোকৰ এইবাৰৰ এক্সামৰ বাবে চ' ভালকৈ চাবা ইয়াৰ উত্তৰটো হ'ল মানুহৰ জীৱনৰ সফলতাৰ অন্যতম চাবি কাঠি হ'ল ধৈৰ্য্য আৰু একাগ্ৰতা একাগ্ৰতা গুণতে তেওঁ অসাধাৰণ জ্ঞানী আৰু অসাধাৰণ কৰ্মী হ'ব পাৰিছিল এই গুণেই তেওঁ সাহস আৰু শক্তি দান কৰিছিল ল'ৰা কালতে ভাওনা আদি অভিনয় উৎসৱত যোগ দিওঁতে আনন্দ ৰাম যেনে একমনা আছিল সেইদৰে লিখা পঢ়া বিষয়টোতো তেওঁ একমনা আছিল সেয়েহে গোটেই অমৰ কুশ খনি তেওঁৰ ল'ৰা কালতে কণ্ঠস্থ কৰিব পাৰিছিল এই কুৱেশ্যনছটো ফ'ৰ মাৰ্কছৰ হয় আৰু এক্সামত কমন পঢ়িবই চ' ভালকৈ চাবা এইটো কুৱেশ্যনছ নাম্বাৰ টুটো হ'ল বৈজ্ঞানিক মানসিকতা মানে কি বুজাই লিখা এই কুৱেশ্যনছটো প্ৰায়ভাগ এক্সামতে ৰিপিট হৈ থাকে চ' এইটো ভালকৈ চাই থবা ইয়াৰ উত্তৰটো হ'ল সাধাৰণতে বৈজ্ঞানিক মানসিকতা মানে বিজ্ঞানসন্মতভাৱে কোনো বস্তু বা ঘটনা চালি জাৰি চোৱা মানসিক শক্তিকেই বুজা যায় বৰ্তমান যুগটো বিজ্ঞানৰ যুগ বুলি কোৱা হয় বিজ্ঞানৰ আৱিষ্কাৰবোৰৰ কাৰণে মানুহৰ জীৱন ধাৰণৰ মান সম্পত্তি যথেষ্ট উন্নতি হৈছে বৈজ্ঞানিক মানসিকতা গঢ় ল'বৰ বাবে মানুহজন কোনো বিশেষ ডিগ্ৰীধাৰী হোৱাৰ প্ৰয়োজন নাই এজন নিৰীক্ষৰ মানুহৰ বৈজ্ঞানিক দৃষ্টিভংগী থাকিব পাৰে আনহাতে শিক্ষিত লোক এজনো পৰম্পৰাবাদী আৰু অন্ধবিশ্বাসী হ'ব পাৰে সমাজৰ পৰা কু সংস্কাৰ আৰু অন্ধবিশ্বাস আঁতৰাই বৈজ্ঞানিক যুক্তি বা চিন্তাৰ বীজ ৰোপণ কৰাটো অতি প্ৰয়োজন এই কুৱেশ্যনছটো ফাইভ মাৰ্কছৰ হয় চ' ভালকৈ চাই থবা এইটো কুৱেশ্যনছ নাম্বাৰ থ্ৰীটো হ'ল চাৰি আশ্ৰম বুলিলে কি বুজা এই কুৱেশ্যনছটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট তোমালোকৰ এক্সামৰ বাবে ইয়াৰ উত্তৰটো হ'ল ভাৰতীয় আদৰ্শত ব্যক্তি এজনৰ জীৱনৰ কালচোৱাক চাৰিটা স্তৰত ভাগ কৰা হৈছে এই চাৰিটা স্তৰকে চাৰি আশ্ৰম বুলি কোৱা হয় এই চাৰি আশ্ৰম হৈছে ব্ৰহ্মচৰ্য গাৰ্হস্থ বানপ্ৰস্থ আৰু সন্য়াস ব্ৰহ্মচৰ্য সময়ছোৱা হৈছে জ্ঞান আহৰণৰ সময় য'ত গুৰুৱে শিষ্যসকলক বেদৰ মন্ত্ৰ প্ৰাৰ্থনা উপনিষদৰ আধ্যাত্মিক স্তৰসমূহ কৰ্ম কৰাৰ কৌশল আদিৰ উপদেশ প্ৰদান কৰে গাৰ্হস্থই গৃহস্থ জীৱনৰ কৰ্তব্যসমূহৰ কথা ব্যক্ত কৰে ভাৰতীয় আদৰ্শত গৃহস্থ জীৱনৰ কৰ্তব্য সম্পাদন কৰি উঠাৰ পিছতহে বানপ্ৰস্থ আৰু সন্য়াসৰ বিধান দিয়া হৈছে এয়াই হৈছে চাৰি আশ্ৰমৰ মূল কুৱেশ্যনছ নাম্বাৰ ফ'ৰটো হ'ল ককাই মোৰ ওপৰত খং নকৰিবা মোৰ হাতত একোৱেই নাই কোনে কি প্ৰসংগত এই উক্তি কৰিছিল এই কুৱেশ্যনছটো তোমালোকৰ এক্সামৰ বাবে খুবেই ইম্পৰ্টেণ্ট আৰু এইবাৰ অহাৰ খুবেই চান্স আছে ইয়াৰ উত্তৰটো হ'ল উক্ত কথাখিনি কবিয়ে মগনীয়াৰজনক কৈছিল এদিন কবি বাটেৰে গৈ থাকোঁতে এজন মগনীয়াৰক লগ পাইছিল হাড় চাল ওলোৱা মগনীয়াৰজনে হাতখন মেলি কবিক কিবা এটা বিচাৰিছিল কিন্তু কবিও মগনীয়াৰজনৰ দৰে নিস্বাৰ্থ আছিল তেওঁ মগনীয়াৰজনক দিবৰ কাৰণে তেওঁৰ হাতত কোনো পাৰ্থিৱ সম্পদ নাছিল কিন্তু কবিৰ অন্তৰ দয়া আন্তৰিক স্নেহেৰে ভৰপূৰ আছিল মগনীয়াৰজনৰ হাত দুখন ধৰি কবিয়ে সহানুভূতি ব্যক্ত কৰিছিল আৰু কিবা এটা দিব নোৱাৰাত দুখ প্ৰকাশ কৰিছিল ছ' এইটোও ফাইভ মাৰ্কছৰ কুৱেশ্যনছ হয় এইটো ভালকৈ চাবা কুৱেশ্যনছ নাম্বাৰ ফাইভটো হ'ল অসমীয়া চলচ্চিত্ৰ শিল্পলৈ জ্যোতিপ্ৰসাদ আগৰৱালাৰ অৱদান সম্পৰ্কে আলোচনা কৰা এইটোৱে খুবেই ইম্পৰ্টেণ্ট তোমালোকৰ এক্সামৰ বাবে ইয়াৰ এন্সাৰটো হ'ল নাট্যকাৰ সংগীতজ্ঞ কবি বোলছবিৰ সঞ্চালক আৰু বিপ্লৱী কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাক অসমীয়া চলচ্চিত্ৰৰ জনক বুলি অভিহিত কৰা হয় কাৰণ তেওঁ অকলশৰীয়া প্ৰচেষ্টাতেই ঊনৈছশ পয়ত্ৰিছ চনৰ দহ মাৰ্চ তাৰিখে প্ৰথম অসমীয়া ছবি জয়মতীয়ে মুক্তি লাভ কৰে ঊনৈছশ তেত্ৰিছ চনত তেওঁ ভোলাগুৰি চাহ বাগিচাত চিত্ৰবন ষ্টুডিঅ' স্থাপন কৰি ঊনৈছশ চৌত্ৰিছ চনত লক্ষ্মীনাথ বেজবৰুৱাৰ জয়মতী নাটকখনৰ কথাছবিৰ ৰূপ দিয়া কাম আৰম্ভ কৰে চিত্ৰলেখা মোভিডনৰ বেনাৰত নিৰ্মিত এই ছবিখন ভাৰতৰ তৃতীয়খন সবাক ছবি আৰু প্ৰথমখন ৰাজনৈতিক আৰু বাস্তৱবাদী ধাৰাৰ ছবি বুলি অভিহিত কৰা হয় কাৰিকৰী শিল্পীৰ অভাৱৰ বাবে জ্যোতিপ্ৰসাদে নিজেই ছবিখনৰ চিত্ৰনাট্য ৰচনা পৰিচালনা প্ৰযোজনা সম্পাদনা সংগীত ৰচনা তথা পৰিচালনা নৃত্য নিৰ্দেশনা কলা নিৰ্দেশনা এই সকলো দিশ তত্বাৱধান কৰে দ্বিতীয়খন অসমীয়া চলচ্চিত্ৰ ইন্দ্ৰমালতীও জ্যোতিপ্ৰসাদৰে দান ঘাইকৈ জয়মতী চলচ্চিত্ৰত হোৱা লোকচানৰ বোজা উঠাবলৈয়ে এইখন ছবি নিৰ্মাণ কৰা হৈছিল ছবিখনে মুক্তি পাই ঊনৈছশ ঊনচল্লিছ চনত স্বৰচিত কাহিনী এটাৰ চিত্ৰৰূপ আছিল এই ছবিখন ঊনৈছশ আঠচল্লিছ চনত ফণী শৰ্মাৰ লগত যুটীয়াভাৱে লক্ষ্মীধৰ শৰ্মাৰ চিৰাজ গল্পৰ আধাৰত একে নামেৰে কথাছবি নিৰ্মাণ কৰে এনেদৰে জ্যোতিপ্ৰসাদ আগৰৱালাই অসমীয়া কথাছবি নিৰ্মাণ কৰি অসমীয়া চলচ্চিত্ৰ জগতৰ আৰম্ভণি কৰে অসমীয়া কথাছবিৰ জগতলৈ তেওঁ যি অৱদান আগবঢ়াই থৈ গ'ল সেয়া সদায় চিৰস্মৰণীয় হৈ ৰ'ব এই কুৱেশ্যনছটো খুবেই ইম্পৰ্টেণ্ট ছ ভালকৈ চাবা তোমালোকে মই ইয়াতে দুটা প্ৰশ্ন এক্সট্ৰাকৈ এড কৰিছোঁ আৰু এই দুটাও পাৰাজল তোমালোকে চাই থবা কুৱেশ্যনছ নাম্বাৰ ছিক্সটো হ'ল আমাৰ বিশ্ব ব্ৰহ্মাণ্ডখনৰ ৰহস্য উদঘাটনৰ ব্যৱস্থাটোৱেই হ'ল বিজ্ঞান কথাষাৰ বুজাই লিখা ইয়াৰ উত্তৰটো হ'ল আমাৰ বিশ্ব ব্ৰহ্মাণ্ডখনৰ ৰহস্য উদঘাটনৰ ব্যৱস্থাটোৱে হ'ল বিজ্ঞান বিজ্ঞানত আমি দেখা বস্তু আৰু ঘটনাবোৰ একোটা সুসংগবদ্ধ বাখ্যা দিবলৈ চেষ্টা কৰা হয় কিন্তু এই বাখ্যাবোৰ পৰীক্ষা কৰি চাব পৰা বিধৰ হ'ব লাগিব পৰ্যবেক্ষণ কৰা জোখমাপ লোৱা সত্যৰ অনুসন্ধান কৰা বস্তু বা ঘটনাৰ ধৰ্ম বা চৰিত্ৰ ফহিয়াই চাই তাৰ বিষয়ে এটা সিদ্ধান্তলৈ অহা এইবোৰ হ'ল বিজ্ঞানীৰ কাম বিজ্ঞানৰ আৱিষ্কাৰৰ দিশলৈ চাব গ'লে দেখা যায় যে আদিম মানুহ এজনে শিলত শিল দলিয়াই থাকোঁতে শিলে হিলে ঘৰখন হৈ জুই উঠিল সেই পৰ্যবেক্ষণৰ পিছত তেওঁ জুই জ্বলি উঠা প্ৰক্ৰিয়াটো বাৰে বাৰে কৰি থাকিল আৰু সিদ্ধান্তলৈ আহিল যে শিলে হিলে ঘৰখন কৰিয়েই জুই উঠে তেওঁ জুইৰ ধৰ্ম অধ্যয়ন কৰিলে এনেদৰে আদি মানুহে জুইৰ ব্যৱহাৰো শিকিলে তাৰপিছত প্ৰথম বিজ্ঞানীজনে নিজকে সুধিলে জুই কেনেকৈ জ্বলে কেনেকৈ এই জুই অন্য ঠাইলৈ নিব পাৰি তাৰ উত্তৰ বিচাৰি তেওঁ বিভিন্ন বস্তু খহি চাইছিল বিভিন্ন বস্তুৰে জুই ধৰি ৰাখিবলৈ চেষ্টা কৰিছিল এয়াই আছিল প্ৰথম বিজ্ঞানীজনৰ পদ্ধতি প্ৰথম বিজ্ঞানীজনৰ পদ্ধতি আজিৰ যুগতো একেবাৰে সলনি হোৱা নাই মাত্ৰ সি বেছি সূক্ষ্ম বেছি নিখুঁত হৈছে আজিৰ সমাজত বিজ্ঞানীজনে খালী চকু খালী হাতেৰে পৰ্যবেক্ষণ তথা পৰীক্ষা কৰাৰ সলনি উন্নত যন্ত্ৰ পাতি উন্নত কৌশল ব্যৱহাৰ কৰিছে পৰ্যবেক্ষণৰ বাবে তেওঁৰ হাতত এক্স ৰছ ডুৰবিন আলোক বা ৰেডিঅ' দূৰবিন অনুবীক্ষণ যন্ত্ৰ লেজাৰ ৰশ্মি অপটিকেল ফাইবাৰ আদি আছে পৰীক্ষাৰ বাবে তেওঁৰ উন্নত তৰ্জুৰ পৰা আৰম্ভ কৰিল পদাৰ্থকণা তত্বকৰ দৰে হেজাৰ হেজাৰ বস্তু আছে মুঠতে ক'ব পাৰি যে বিজ্ঞানীসকলে আমাৰ বিশ্ব ব্ৰহ্মাণ্ডখনৰ ৰহস্য উদঘাটনৰ বাবে প্ৰত্যেক সময়তে চেষ্টা চলাই আহিছে আজিৰ ভিডিঅ'ৰ একেবাৰৰ শেষৰ প্ৰশ্নটো হৈছে প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা কৰ্মৰ জীৱন আৰু কৰ্মহীনতাই প্ৰকৃত মৃত্যুস্বৰূপ চ' এইটো খুবেই ইম্পৰ্টেণ্ট এইটো কোনেও মিছ নকৰিবা তোমালোকে এইটো ভালকৈ চাই থবা ইয়াৰ উত্তৰটো হ'ল উদ্ধৃত কথা ভাকি আমাৰ পাঠ্যপুথি সাহিত্য সৰোভৰ অন্তৰ্গত আনন্দৰাম বৰুৱা নামৰ পাঠটোৰ পৰা তুলি দি দিয়া হৈছে ইয়াতে দিয়া হ'ব লাগিছিল টাইপিঙত মিষ্টেক হৈছে প্ৰাতৃ লেখক উপেন্দ্ৰ চন্দ্ৰ লেখাৰুদেৱ আনন্দৰাম বৰুৱাৰ একান্ত কৰ্মনিষ্ঠাৰ কথা প্ৰকাশ কৰালৈকে লেখকে কথা ভাকে অৱতাৰণা কৰিছে আনন্দৰাম বৰুৱাৰ জীৱনৰ মূল মন্ত্ৰ আছিল কৰ্ম অবিৰাম কৰ্মগতিতে তেওঁৰ আনন্দ কামৰ বাবে তেওঁ প্ৰশংসা নিবিচাৰিছিল বিশ্ববিদ্যালয়ৰ শিক্ষা শেষ কৰি চাকৰি জীৱনত অতি কম বয়সৰ ভিতৰতে তেওঁ বহুকেইখন উচ্চমানৰ গ্ৰন্থ প্ৰণয়ন কৰিবলৈ সংকল্প কৰিছিল আনন্দৰাম বৰুৱাৰ কাম আৰু সংকল্প দেখি জগত বিখ্যাত পণ্ডিত মেক্সমুলাৰেও বিস্ময় মানিছিল ছ' তোমালোকলৈ সৰু এটা ৰিকুৱেষ্ট এই ভিডিঅ'টোত মই যিমানকেইটা কুৱেশ্যনছ দিছোঁ গোটেইকেইটা ভালকৈ চাবা তোমালোকৰ এক্সামত নিশ্চয় কমেণ্ট পৰিব আৰু চেনেলটোত যদি প্ৰথমবাৰৰ বাবে ভিজিট কৰিছা তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি লাখত থকা বেলেকনটো প্ৰেছ কৰি দিবা আৰু ভিডিঅ'টো তোমালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবা তেতিয়ালৈকে থেংক ইউ ছ' মাছ জয় অসম